আকৌ আহিল অভিমানী ফাগুন। উতলা যৌৱনা চঞ্চলা ফাগুন। ফুলিছে পলা, ফুলিছে মদাৰ। শীতৰ ধূলিয়ৰী বাট নেওচি প্ৰাণ চঞ্চলা ফাগুনৰ আগমন। পচোৱা বতাহ ছাতিও ফাগুনৰ আগমনিৰ বতাহ দিছে। ডালে পাতে এতিয়া আবিৰে খেলিছে। পলা শিমলু মদাৰ কৃষ্ণচূড়াৰে বিৰিখৰ ডাল ভৰিছে। ফাগুনে সকলোকে মতলীয়া কৰিবলৈ সাজু হৈছে। হিমচেঁচা পচুৱাই চুই গৈছে বসন্তৰ পদূলি। এতিয়া যেন বসন্তৰ বতৰ, এয়া যেন ফাগুনৰ বতৰ। এতিয়া যেন পলা শিমলু মদাৰৰ ৰঙেৰে মুখৰিত প্ৰকৃতি। ফাগুন এনেকুৱাই উন্মনা, উতনোৱা, প্ৰাণ চঞ্চলা। গাঁৱৰ ধূলিয়ৰী বাট নেওচি ফাগুন আকৌ আহিছে। ফাগুনক লৈ যে কিমানৰ কিমান কল্পনা। তিনিটা বৰ্ণৰ প্ৰাণ চঞ্চলিত শব্দ ফাগুন। কবিৰ পৰশতো ফাগুনৰ ধেমালি। অনাকাংক্ষিত প্ৰেম জগাই তোলে ফাগুনে। পলাশৰ ৰং এতিয়া ৰঙীন, গছ বিৰিখত বতাহৰ ধেমালি। উতলা ফাগুনৰ উন্মনা বাই যৌৱনা কৰি তুলিছে প্ৰকৃতি। নান্দনিক দৃশ্যই শুৱনি কৰিছে ধৰণী। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ পাৱাৰ এনি।